হয়, এয়া হৈছে দৰঙৰ শ্ৰী শ্ৰী দেৱানন্দৰ সত্ৰ। আৰু এই সত্ৰখন স্থাপন কৰা হৈছিল প্ৰায় 1625 খ্ৰীষ্টাব্দত। এই সত্ৰখন আছে দৰঙৰ হাজৰিকাপাৰা অঞ্চলত। আৰু এই সত্ৰখনত ইতিমধ্যে পূৰ্বৰে পৰা পাতি অহা হৈছে মথনী উৎসৱ। আৰু এই মথনী উৎসৱ আয়োজন কৰে কাতি বিহুৰ দিনা। আৰু কিহৰ বাবে এই মথনী উৎসৱ আয়োজন কৰা হয় বা ইয়াত কি কি হয়, আজি আমি সকলোখিনি জানিম ইয়াৰ অঞ্চলৰ ৰাইজৰ পৰা। এই মথনী উৎসৱৰ লগত সংগতি ৰাখি দধি মন্থন, সাগৰ মন্থন আৰু বিভিন্ন নাটৰ ইয়াত দেখুওৱা হয়। আৰু এই মথনী উৎসৱ ইতিমধ্যে চাবলৈ বহু দূৰ দূৰণিৰ পৰা অগণন ভক্তই ভিৰ কৰা দেখা যায়। হয়, 1625 খ্ৰীষ্টাব্দতে স্থাপিত হৈছিল দেৱানন্দ সত্ৰ। আৰু এই দেৱানন্দ সত্ৰতেই ঐতিহ্যমণ্ডিত মথনী উৎসৱ। আপোনালোকে দৰং বিখ্যাত, গোটেই অসম বিখ্যাত, আৰু লোকেল লোকাৰণ্য হয় এই গোটেই অঞ্চলটি মথনী উৎসৱ বুলিলে। মথনী উৎসৱ বুলিলে সাগৰ মন্থন আৰু ধ্বনি মন্থনকে প্ৰতীক ৰূপত দেখুওৱা হয়। আৰু সেই অনুষ্ঠানটিয়ে আমাৰ মূল আচলতে অনুষ্ঠান। আৰু এই বহুত আগৰ পৰাই এই অনুষ্ঠানটি চলি আহিছে। অসমৰ বিভিন্ন স্থানৰ পৰা ইয়াতে লোকেল মানুহবোৰ আহে, আহি ইয়াত অনুষ্ঠান উপভোগ কৰে। আজি এইবেলি বিশেষকৈ ডক্টৰ পৰমানন্দ ৰাজবংশী, আমাৰ চিপাঝাৰ সমষ্টিৰ বিধায়ক মহোদয়ে মথনী উৎসৱটি মানে বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠা কৰা বা অসমৰ মানে ভালদৰে প্ৰতিষ্ঠা কৰা এক প্ৰয়াস তেওঁ কৰিছে। যিহেতু আমাৰ দৰঙৰ চিপাঝাৰ অঞ্চলৰ এখন ভিতৰুৱা ঠাই, আপোনাৰ নেশ্যনেল হাইৱেৰ পৰা 5 কিলোমিটাৰ আহিলে আমাৰ এই মথনী উৎসৱৰ স্থলীটো পায়। আৰু তেওঁ এটি বিশেষ প্ৰয়াস এইবাৰ কৰিছে। এইবেলি দৰঙী লোককৃষ্টি তেওঁ আমাৰ মাজত মানে পৰিৱেশন কৰিব। দৰঙী যি লোক সংস্কৃতি আছে, ওজাপালি, ঢেপা ঢুলীয়া, এই জাতীয় যি এক বিশেষ অনুষ্ঠান ইয়াতে অনুষ্ঠিত কৰা হ'ব। তাৰপিছতে আমাৰ অহাবাৰ আমাৰ এটি বিশেষ অনুষ্ঠান হ'ব, যে 1625 খ্ৰীষ্টাব্দতেই আমাৰ এই সত্ৰখন প্ৰতিষ্ঠা হৈছিলে। আৰু দেৱানন্দ সত্ৰৰ 4 বছৰীয়া জয়ন্তী আমি অহাবেলি আমি সামৰণি অনুষ্ঠান পাতিব গৈ আছোঁ। আৰু এইবাৰ আমাৰ 4 বছৰীয়া জয়ন্তীৰ শুভাৰম্ভণি অনুষ্ঠান আজি অনুষ্ঠিত হ'ব। ইয়াত উপস্থিত থাকিব দৰং মঙলদৈ লোকসভা সমষ্টিৰ সাংসদ মাননীয় দিলীপ শইকীয়া মহোদয়, শ্ৰীপাঝাৰ সমষ্টিৰ বিধায়ক মাননীয় পৰমানন্দ ৰাজবংশী মহোদয় আৰু যথেষ্ট সংখ্যক আমাৰ অতিথি ইয়াত উপস্থিত থাকিব। ইতিমধ্যে নিমন্ত্ৰণ জনোৱা হৈছে তেওঁলোকক। দধি মন্থন আচলতে মথনী উৎসৱটি হৈছে দধি মন্থন আৰু সাগৰ মন্থন, মানে যি মহাভাৰতৰ দধি মন্থন আৰু সাগৰ মন্থন যি অনুষ্ঠান আছে সেই অনুষ্ঠানটোৱে প্ৰতীক ৰূপত দেখুওৱা হয়। তাতে যি আমাৰ ইয়াতে লক্ষ্মীদেৱী প্ৰকট হয় বুলি কিছু এটা জনবিশ্বাস আছে আৰু গোটেই অঞ্চলে এই অনুষ্ঠানটি সেনেকৈ মানি আহিছে। আচলতে খুব পূৰ্বৰ পৰাই কাতিৰ কঙালী বুলি কয়, আচলতে কাতিৰ কঙালীতেই আমাৰ এই অনুষ্ঠানটি পাতি অহা হৈছে। এই সময়ত আৰু কাতিৰ সংক্ৰান্তিৰ দিনা এই অনুষ্ঠানটি অনুষ্ঠিত কৰি অহা হৈছে।